কলিয়া ভুমুরা বৰ ফুকনে দেখিছিল সপোন এটি, এক হব নৈৰ দুপাৰ, সিপাৰৰ হাঁহিয়ে ইপাৰত চকুলো মচি ঢালিব চেনেহ অপাৰ। এই কলিয়াবৰ অসম সাহিত্য সভাৰ অধিৱেশন, এই কলিয়াবৰ দিয়াহে জয়ধ্বনি, চিৰচেনেহী অসমৰ ভাষা জননী, চিৰচেনেহী অসমৰ ভাষা জননী, দিয়াহে জয়ধ্বনি, চিৰচেনেহী অসমৰ ভাষা জননী, চিৰচেনেহী অসমৰ ভাষা জননী। ভুমুরাই দেখিছিলে সপোনেতি, দেখিছিলে সপোনেতি, সিপাৰৰে হাঁহি ইপাৰে চকুলো সাৱতি, লিখিশিলত অসমৰে সকতি, কমলা কুঁৱৰি মোৰে প্ৰাণে চৰি, এপতাই বুকু গোলা গৈ ভুৰি, জয়াৰে মৰণৰ স্বৰ্গদেউৰ দুখৰে কাহিনী, পূজায়ে কামাখ্যা থিতাপি লাগিলে তাহানি, পদ্ম শৰতে অম্বিকা গিৰি ৰঘু লক্ষ্মীনাথে গঢ়িলে তেজ প্ৰাণ ঢালি, চিৰচেনেহী অসমৰ ভাষা জননী, কলিয়াবৰ উঠিছে যে উজ্বলি। বৰৰে কাজিৰঙা সেউজী মোৰ কলিজা, কলিয়া বৰৰে কাজিৰঙা সেউজী মোৰ কলিজা, গান্ধী নেহেৰু জিৰালে ইয়াতে ইতিহাস জিয়া জিয়া, ভূপেন্দাৰ মা কুঠৰী যুগমীয়া, হৰেণৰ চেতাৰত পদুম ফুলিলে জয়সাগৰ দলনীৰ পানী, শংকৰে সিঁচিলে নামৰে কঠীয়া, পীৰ বক্সে বিলালে বাণী, চেনেহী মোৰ আশাৰে ভাষা জননী, অসমীয়াৰ মিলনৰ চিত ফুলনি, চিৰচেনেহী মোৰ আশাৰে ভাষা জননী, অসমীয়াৰ মিলনৰ চিত ফুলনি, চিৰচেনেহী মোৰ। অসমবাসী ৰাইজক অসম সাহিত্য সভাৰ ত্ৰিসপ্ততিতম কলিয়াবৰ অধিৱেশনলৈ আমি আদৰণি জনাইছোঁ।